वेलकम टू दुर्गा पूजा ब्लॉग वीडियो में आप सभी को स्वागत करता हूँ। तो आइए शुरू करता हूँ वीडियो। इफिले भिंडो ये बर्तमान हाथ धुई आसे ये आईना देखे पैसे भिंडो मुख देखा पैसे आए चाक मो मुख देखा दीसूँ और इतना दुर्गा पूजा चलिए आसे एक्सुअल और ये दुर्गा पूजा पाठी हम यू पाठी भिडिओ तो और इतना आम आसो लेस्टन भिंडो दूटा फेमिली एक आसो माहते ना कि पार्टी का आसो मैंने यंग मेन यंग गार्लस मैंने भिंडो पाहत आम आसो देखा आसो इतना इतना मैं भिडिओ को आप लोग देखा पासे मैंने सुइमिंग पुलर निचिना मैंने देखा फटो फटो तक उठा आसो इपे आम भिंडो सत्र भिंड सत्र कि बहुत मुनु मुनुए आम पाक फटो उठा आसे देखा पासे मैं एक्सुअल भिडिओ शूटिंग करे अकन पार्क निचिना एक मैंने जो मूर्ति हरिणाम मूर्ति पानी पुरी थके निजर पानी थकेट अक फटो शटो स्पेसियल उठ पाए ते आसो इतना সেইখিনিতে দেখুৱাই আছোঁ আহি আছক হেৰি ফটো ফটো উঠাই আছে দেখিছোঁ গাইজ ফটো উঠাই আছে মই ভিডিঅ' কৰি আছোঁ আৰু মোক এনেকুৱা লাগিছে যে এবাৰ দেহা আইচক্ৰীম খাব এই আছক দেহা এনেকৈ মানে অকণমান দেহা পাইছে কাৰণ উল্টা হৈ আছে আৰু চিধা কৰিবলৈ বাকী আছে বাৰু চিধা কৰি দিম ন ইছো চব সি আটা মোৰ যে এতিয়া চাক মাহীকে ভাই দেহাক চাই আছে এতিয়া এতিয়া দেহা ক'ব মাহী মামা আইচক্ৰীম খাম লেটছ ফৰটেষ্ট দাত কি চ' এণ্ড টকিং এবাউট দেখো ক'ত দেখিলোঁ এতিয়া এইখিনিতে ফটো আমি ফটো উঠিছোঁ এইখিনিতে চকুখিনিতে এইখিনিতে ফটো উঠিছোঁ এই বেহন যে দেখিছে পাখি থকা বেহন সেইখন একচুৱেলি অৰিজিনেল নহয় আচলি নহয় মানে কাগজেদি বনাই থোৱা হয় মানে ফটো উঠিবলৈ এইয়া গল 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 ফটো উঠিব গৈছে এতিয়া ফটো দেহাই ফটো উঠিছে আৰু মই ভিডিঅ' কৰি আছোঁ আৰু মাহীয়েকেও তাক চম্ভালিব পৰা নাই মানে দুটা দুটা মানুহ তাক লাগেই মানে দিনৰ দিনটো তাক চাবলৈ হয়তো দুটা মানুহ লাগিব নহ'লে মাক বাপেক লাগিব তাক চাবলৈ সেই হওকে মজাক তো চিৰিয়াছ বাটে বল থাকিব ঠিকে সেয়া চাওক এই মেইন পইণ্ট আহি গ'ল দেহাই কৈছে মামা মাহী আইচক্ৰীম খাম আইচক্ৰীম আৰু সি বাটি আইচক্ৰীমহে খায় দেই বাটি আইচক্ৰীমহে খায় আৰু এইবিলাক চাক কি ধুনীয়া একদম চাওক দেহাই আইচক্ৰীম খাম মা আইচক্ৰীম খাম মাহী আইচক্ৰীম খাম মামা আইচক্ৰীম খাম এনেকৈ মানে কৈ আছে ই এটা আইচক্ৰীম দেখি একদম পুৱা ফূৰ্তি বাটি আইচক্ৰীম খাম বাটি আইচক্ৰীম খাম পিছত গৈ আইচক্ৰীম একদম পঞ্চাছ টকীয়া আইচক্ৰীম এটা মানে খায় আৰু মানে দেহাই এচাপ এই এচাপ ইমান জপি আছে ফূৰ্তিতে আইচক্ৰীম খাবতো আইচক্ৰীম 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 একদম পূৰা ফূৰ্তি আৰু এইবিলাক হৈছে আইচক্ৰীম এতিয়া পইচা নিদিলে হ'ব একেবাৰে যেতিয়া খাই পেলাই পইচা দিব তেতিয়াও দিলেও হ'ব বুলি কৈছে একচুৱেলি সৰু পাতি নাই সেইকাৰণে পঁচিছ টকাকৈ পঞ্চাছ টকা আইচক্ৰীম লৈছে একচুৱেলি সি কৈছে যে মই সৰু আইচক্ৰীম নাখাওঁ ডাঙৰ আইচক্ৰীম খাওঁ ডাঙৰ আইচক্ৰীম খাম একেবাৰে পঞ্চাছ টকীয়া আইচক্ৰীম খাইছে এবাৰ দুৰ্গা পূজা বুলি আৰু এবাৰ একচুৱেলি দেহা গমো পাইছে যে দুৰ্গা পূজা বা পূজা চূজা এনেকুৱা হয় এনেকুৱা ফূৰ্তি পচল হয় আগতো মানে ইমান গম পোৱা নাছিল দেহাই কাৰণ আগতে কাৰণ আহিছে যদি ইমান মানে টোটেলি এক্সপিৰিয়েঞ্চ কৰা পোৱা নাছিল এয়া চাক টোটেলি মানে ইমান এক্সপিৰিয়েঞ্চ পোৱা নাছিলে দেহাই কিন্তু এবাৰ একদম ফেচ টু ফেচ এক্সপিৰিয়েঞ্চ পাই গৈছে দেহাই যে দুৰ্গা পূজাটো এনেকুৱা খাবলৈ পায় বা এনেকুৱা এনেকুৱাকৈ ফূৰ্তি পচাল কৰিবলৈ পায় এনেকৈ মানে আজি মানে পুৱা গম পাই গৈছে মানে আৰু এয়া চাওক খানা মেইন মানে খোৱা বস্তু আহি গ'ল এতিয়া আহিছে আমাৰ হেৰি ৰুটি আহিছে উচকি বাদ আহে চিকেন তন্দুৰি চিকেন তন্দুৰিকে মতলবহে কি वहाँ पे ग्रेवी होगा और चिकेन लगभग सात लोगों का चिकेन होगा तो बहुत ही अच्छा लग रहा है इतना गुटे कटाए अभी खाने लगे खाने लगे
আৰু লাষ্টলৈ একচুৱেলি ভিডিঅটো চাই থাকিব। আৰু এইটো হ'ল দুৰ্গা পূজা লাষ্ট পাৰ্ট খেল, মানে দুৰ্গা পূজা পাৰ্ট টু আৰু খণ্ড লাষ্ট এই শুনা বোলো ইয়াৰ ইয়ে বোলো খণ্ড ঠিক পাত লাষ্ট লাষ্ট পাৰ্ট খণ্ড ঠিক অ'কে ইয়ে ভগা তো এটা ঠিক হৈছে। দেখাও আজি দেখিবলৈ গৈছে আপোনালোকে এই ভিডিঅ'টোত দেখাও আজি মানে চিকেন খাব, চিকেন পকৰা হওক ইয়াৰ চিকেন ৰুটি চিকেন গ্ৰেভি হওক ইয়াৰ ৰুটি ভি হওক আৰু চবি চিজ খাৰে পেলাইহে আমাৰ দেহা মই ৰুটি এখন লৈ লৈছোঁ আৰু চিকেন লৈ লৈছোঁ ভেৰি ভেৰি টেষ্টি। ভিডিঅ'টো মই নিজে কৈছোঁ একচুৱেলি, বাট ভিডিঅ'টো এতিয়া মই যেতিয়া এডিট কৰিছিলোঁ এতিয়া দেখিবলৈ নিজে মানে অকণমান খাওঁ খাওঁ লাগি গৈছে সেয়াটো আপোনালোকে এইটো চাই চাই পেলাই দেহা খাই দেহাৰ পৰা ষ্টাৰ্ট দিছে আপোনালোকে এইটো চাই দিহা পানী পেলাই চাওক আৰু আমি খাই খাই কৰি আছোঁ। আৰু এইবাৰ আপোনালোকে দুৰ্গা পূজা ক'ত ক'ত চালে প্লিজ কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু দুৰ্গা পূজাতে আহিব আৰু ইয়াতকৈ ইয়াতকৈ ধামাকা ধামাকা ভিডিঅ' কি আনে পালাহে। আৰু এতিয়া মই খানে পালাহোঁ চিকেন কে সাথ লুটি, তো আপলোক মেৰা খাটাই হৈ দেখি যেছি আপলোক মনোজ ভাই খানা খাটে হৈ দেখি হওক বেছে হে মই যে আমি খানা খাটে হৈ দেখো আর হ্যাঁ লাইক জোর ঠককে যা না ভাই লো। তো আজ কা ভিডিও এই পর হাম থোড়া ইসকে সাথ লম্বা করে বলে হে ও একবার ইম্পর্টেন্ট মে আপ লোগো কো হেরিন দেতা হুঁ মে বহুত হিজ্জল ঘুমনে জানে বলা হুঁ। তো কাহা ইস পে যায়েঙ্গে কাহা কেসে যায়েঙ্গে और कहाँ से कहाँ जाएंगे ओ कहाँ जाएंगे ये बताने नहीं भला। जब आप लोगों की देखेगी नेम तब आप लोग समय से जाओगे। अभी तो इस एक खाऊन खार कुछ खड़ा है मेरे सर के ऊपर आप लोगों को दिखेगा नहीं, वो चीज क्या है सब लोगों को पता है आप लोगों की सिवाय ठीक है। हाँ वो सिर्फ हम आप लोगों को एक हिरन देता है एक वो है ई ठीक है, ई से वो शुरू होता है और जी में ख़त्म होता है ठीक है। ये मैंने हिरन दे दिया है आप लोग कुछ सोचो ई क्या होगा जी क्या होगा सोचो। और फिर खाने में ज़्यादा मज़ा आ रहा है तो मैं सोच रहा हूँ ना जब भी मेरा यूट्यूब चैनल ग्रोथ हो वो होगा तब मैं एक खाने वाला सेलेस होने वाला हूँ जिसमें होने वाला है खाना से भरा होने वाला कॉफी मेरी चीज़ों के साथ खाने का सेलेस करने वाला हूँ। कौन जल्दी खा सकता है अब खूब लोगों में सेलेस खोजी अति सोकाल और यह सब মাংস চিঙি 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 ৰুটিৰ লগত খাই আছোঁ কি টেষ্টি। মই যেতিয়া ভিডিঅ' এডিটিং কৰি আছোঁ ভিডিঅ' এডিটিং কৰি থাকোঁতেও মোক খাবলৈ মন গৈ আছে মানে ভাল লাগে। মই দুৰ্গা পূজাত মই খাইছোঁ কিন্তু একচুৱেলি এনেকুৱা ন এডিটটো মই দুৰ্গা পূজাৰ পিছত কৰি আছোঁ আৰু ভিডিঅ'টো হ'ল দুৰ্গা পূজাত আছোঁ। ভিডিঅ'টো লাইক কৰিব ঠক ঠক।